নমস্কাৰ স্বাগতম জনাইছো লৈ আহিছো সুপার ফাস্ট এখটা খবৰ আৰম্ভ কৰি বিশিষ্ট চিত্ৰশিল্পী নীল পৱন বৰুৱাৰ দেহাৱসান শুকুৰবাৰে বিয়লি 3:15 জিএমচিএইচত শেষ নিশ্বাস ত্যাগ কৰিলে নীল পৱন বৰুৱাই 84 বছৰ বয়সত ইহলীলা সম্বৰণ 22 ছেপ্টেম্বৰৰ পৰা জিএমচিএইচত চিকিৎসাধীন হৈ আছিল শিল্পীগৰাকী 1936 চনৰ যোৰহাটৰ টিয়কৰ সমীপৰ তামুলি চিঙা গাঁৱত জন্মগ্ৰহণ কৰিছিল বিশিষ্ট চিত্ৰশিল্পী নীল পৱন বৰুৱাই বিশিষ্ট চিত্ৰশিল্পী নীল পৱন বৰুৱাৰ মৃত্যুত ৰাজ্যজুৰি পৰিছে শোকৰ ছাঁ ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা আৰু লাবণ্য প্ৰভা বৰুৱাৰ সুযোগ্য সন্তান আছিল নীল পৱন বৰুৱা অসমৰ খ্যাতনামা কণ্ঠশিল্পী প্ৰয়াত দীপালী বৰঠাকুৰ নীল পৱন বৰুৱাৰ সহধৰ্মিনী 1966 চনত গুৱাহাটী আৰ্ট কলেজত শিক্ষক হিচাপে কৰ্মজীৱনৰ পাতনি মেলিছিল নীল পৱন বৰুৱাই 1971 চনত তেওঁ প্ৰতিষ্ঠা কৰিছিল অসম চাৰুকাৰু কলা পৰিষদ বসুন্ধৰা কলা নিকেতন নামেৰে অসমৰ প্ৰথমখন ব্যক্তিগত খণ্ডৰ চিত্ৰশিল্পৰ বিদ্যালয় স্থাপন কৰিছিল তেওঁ চিত্ৰশিল্পী নীল পৱন বৰুৱাৰ মৃত্যুত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিছে শোক প্ৰকাশ চিত্ৰশিল্পীগৰাকীৰ মৃত্যুত অসমীয়া শিল্প জগতৰ অপূৰণীয় এটা ক্ষতি বুলি উল্লেখ কৰিছে দুয়োগৰাকীয়ে পঞ্চফুটত বিলীন হল চিৰসেউজ অভিনেতা নিপন গোস্বামী শিলপুখুৰীস্থিত নৱগ্ৰহ স্পহানত শুকুৰবাৰে শেষকৃত্য সম্পন্ন কৰা হয় বিশিষ্ট অভিনেতাগৰাকীৰ ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হোৱা শেষকৃত্যত উপস্থিত হৈ অজস্ৰজনে জনালে শেষ বিদায় বৃহস্পতিবাৰে নিশাটো জ্যোতি চিত্ৰবনতে ৰখাৰ পিছত শুকুৰবাৰে পুৱাই নচৰ দেহ লৈ যোৱা হৈছিল শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ ৰাজ্যৰ ছবি আৰু সাংস্কৃতিক জগতৰ অগণন লোকে শেষ বিদায় জনালে নিপন গোস্বামী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা গুৱাহাটীৰ বিভিন্ন স্থানলৈ লৈ যোৱা হয় বিশিষ্ট অভিনেতাগৰাকীৰ নচৰ দেহ ৰবীন্দ্ৰ ভৱন দীঘলী পুখুৰী পাৰ লগতে শ্বহীদ ন্যাসত অগণন গুণমুগ্ধই জনালে শেষ শ্ৰদ্ধাঞ্জলি নৱগ্ৰহ শ্মশানত শতাধিক শিল্পী কলা কুশলীৰ লগতে দল সংগঠনৰ লোকে শেষ বিদায় জনালে প্ৰিয় অভিনেতাগৰাকীক শতাধিক চলচ্চিত্ৰত বলিষ্ঠ অভিনয়ৰ জৰিয়তে দৰ্শকক দশকজুৰি মন মুহি নিয়া শিল্পীগৰাকীৰ প্ৰয়াণত মৰ্মাহত হৈ আছে ৰাজ্যবাসী দুধনৈ তিনি নাবালিকাক উৰে নিশা উপৰ্যুপৰি ধৰ্ষণ তিনি পাখণ্ডৰ দেৱাশীষ দাস ওৰফে চিন্তু হাফিজুল শ্বাহ ওৰফে পিলু আৰু আছান পাৰ্মানিকে এটা অকলশৰীয়া ঘৰত উৰেটো নিশা ধৰ্ষণ কৰিলে কিশোৰীকেইগৰাকী বিগত 22 অক্টোবৰত দুধনৈ অসম মেঘালয় সীমান্তৰ দুখন গাঁৱৰ তিনি নাবালিকা কুচুলাই নি সুৰাপান পৰুৱাই ধৰ্ষণ কৰিছিল তিনি পাখণ্ডই 23 অক্টোবৰৰ পুৱা কিশোৰীকেইগৰাকীক দুধনৈ চাৰিআলিত এৰি থৈ গৈছিল ঘটনাৰ সবিশেষ কিশোৰীকেইগৰাকীয়ে পৰিয়ালক জনোৱাৰ পিছতে পৰিয়ালে 24 অক্টোবৰত দুধনৈ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে আৰু এই এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে তিনি ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰিছে তদন্ত আছে অব্যাহত মিয়াম মিউজিয়াম সম্পৰ্কত ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী টংকেশ্বৰ ৰাভাই দিছে প্ৰতিক্ৰিয়া কংগ্ৰেছী বিধায়ক এ কে ৰচিদ আলমৰ মন্তব্য গৰিহণাযোগ্য বুলি মন্তব্য প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ পি ডি চি এলৰ অধ্যক্ষ প্ৰকাশ কাশ্যপেও মিয়াম মিউজিয়ামৰ বিৰুদ্ধে সৰব দেশী জনগোষ্ঠীয় মঞ্চ দেশী জনগোষ্ঠীৰ পৰিচয় নচ্ছাত কৰা ষড়যন্ত্ৰত লিপ্ত হৈছে মিয়া গোৱালপাৰা কৃষ্ণাই খৰিধাৰাত অনুষ্ঠিত দেশী জনগোষ্ঠীৰ তৃতীয় দ্বিবাৰ্ষিক অধিৱেশনত এনেদৰে সৰব হৈ পৰিল দেশী জনগোষ্ঠীয় মঞ্চ শ্বেৰমান আলী আহমেদৰ মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত দাসৰ মিয়াম মিউজিয়াম অসমত অবাস্তৱ কথা চন্দ্ৰ সূৰ্য নামি আহিলেও এয়া সম্ভৱ নহয় বুলি উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে মিয়াম মিউজিয়াম প্ৰসংগত বিধায়ক শ্বেৰমান আলীয়ে কৰা উদ্ভৱ মন্তব্য তীব্ৰ গৰিহণা দিছে বিধায়ক লৰেঞ্চ এছলাৰীয়ে চৰকাৰী ঘৰত মিউজিয়াম প্ৰতিষ্ঠা কৰিলে আপত্তি থাকিবই চৰকাৰে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বই বুলি প্ৰত্যুত্তৰ ইছলাৰী শ্বেৰমান আলীৰ বিতৰ্কিত মন্তব্যৰ বিৰুদ্ধে সৰব হৈ পৰিছে এ জে ৱাই পিৰ ধেমাজি অসম জাতীয়তাবাদী যুৱ পৰিষদৰ কেন্দ্ৰীয় সভাপতি উজ্জ্বল চুতীয়াই বিধায়ক শ্বেৰমান আলী গ্ৰেপ্তাৰৰ দাবী তুলিছে হাইলাকান্দিত মাইক্ৰ'ফাইনেন্সৰ দ্বিতীয় পৰ্যায়ৰ চেক বিতৰণৰ অনুষ্ঠানত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অনুষ্ঠানত বিধায়ক শ্বেৰমান আলীৰ মিয়াম মিউজিয়াম সম্পৰ্কীয় মন্তব্যক দুৰ্ভাগ্যজনক আখ্যা দিলে মন্ত্ৰীগৰাকীয়ে নলবাৰীৰ মন্ত্ৰী অজন্তা নেওগ অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ দ্বিতীয় পৰ্যায়ৰ চেক বিতৰণ অনুষ্ঠানত বিত্তমন্ত্ৰী অজন্তা নেওগ উপস্থিত অনুষ্ঠানত উপস্থিত হৈ মিয়াম মিউজিয়ামৰ প্ৰসংগক দিলে তীব্ৰ গৰিহণা চিলাপথাৰত দেউৰী স্বায়ত্তশাসিত পৰিষদৰ চিচি বৰগাঁও সমষ্টিৰ বিজেপিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি বিধায়ক ভূপন পেগুৰ কাৰ্যালয়ৰ মুকলি কৰি 22খন আসন এই বিজেপিয়ে দখল কৰিব বুলি কৰিলে উল্লেখ মহানগৰীৰ বৰা ছাৰ্ভিছত কোটি টকাৰ হৈছে প্ৰবঞ্চনা স্কিল কিডছ নামৰ এটা কোম্পানীয়ে কিতাপ ডিজিটেলাইজ কৰাৰ বাবদ আগধন হিচাপে ধন লৈ পৰৱৰ্তী সময়ত টকা নিদিয়াৰ উঠিছে অভিযোগ পল্টন বজাৰত এজাহাৰ ভুক্তভোগীয়ে দাখিল কৰিছে
পুনৰ জি এম চি এইচত ভৰ্তি শিৱসাগৰৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ বুকুৰ বিষত আক্ৰান্ত হৈছে। বিধায়কগৰাকী জেলত থকাৰ সময়ছোৱাতো বুকুৰ বিষ অনুভৱ কৰিছিল, আক্ৰান্ত হৈছিল তেতিয়াও বিধায়কগৰাকী। সোণালী শংকৰদেৱ সংঘৰ বিতৰ্কিত সিদ্ধান্ত, বৌদ্ধ মন্দিৰ দৰ্শন কৰিবলৈ যোৱাৰ বাবে বহিষ্কৃত হৈছে জুতুলনি গাঁৱৰ তিনিটাকৈ পৰিয়াল। চকলং বিবাহৰ পাছত এইবাৰ বৌদ্ধ মন্দিৰ দৰ্শন কৰাৰ বাবে শংকৰ সংঘই লোৱা বিতৰ্কিত সিদ্ধান্তই সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়া। শংকৰদেৱ সংঘৰ মিলন প্ৰাথমিকে সমাজৰ পৰা বহিষ্কাৰ কৰিছে গাঁওখনৰ বুলু শইকীয়া, নিৰু গগৈ, ৰীতা গগৈ পৰিয়ালকেইটাক। ইয়াৰে নিৰু গগৈ পৰিয়ালে পুনৰ শংকৰ সংঘৰ বিধিৰে শুদ্ধি হৈছে। নকল সোণৰ নাও, যীশুৰ মূৰ্তি, নগদ 1,05,000 টকাসহ দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে। উত্তৰ গুৱাহাটী কাটিং পাহাৰৰ গৌৰীপুৰ আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক দুজনক। এখন হোটেলত বাহৰ পাতি থকা অৱস্থাতে ফোন কৰিছিল বিভিন্নজনলৈ। এখন বাহনত আবু হানিফা আৰু বাহাৰুদ্দিন নামৰ দুই প্ৰবঞ্চকে নকল সোণৰ সামগ্ৰীসমূহ লৈ গ্ৰাহকৰ সন্ধানত নামি পৰিছিল। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। দুই প্ৰবঞ্চকৰ ঘৰ হৈছে লখিমপুৰৰ বিহপুৰীয়াৰ সোণাপুৰ ৰিজাৰ্ভ গাঁও। দক্ষিণ কামৰূপৰ সোণতলী ডেংগিত আক্ৰান্ত হৈ ফাতিমা খাতুন নামৰ এগৰাকী মহিলাই মৃত্যু সাৱটিছে। সোণতলী প্ৰাথমিক চিকিৎসালয়ত চিকিৎসকে ৰোগীগৰাকীক চিকিৎসা সেৱাত প্ৰদানত অৱহেলা কৰাৰ উঠিছে গুৰুতৰ অভিযোগ। হোজাইৰ নন্দপুৰত সংঘটিত পথ দুৰ্ঘটনাত আতিক উদ্দিন নামৰ এজন বাইক আৰোহীৰ কৰুণ মৃত্যু। দুৰ্ঘটনাটোত আহত হৈছে আন এগৰাকী ব্যক্তি। ৰঙিয়া 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উন্নীত কৰাৰ নামত ঠিকাদাৰে মৰণ ফান্দ পতা ৰখিছে অভিযোগ। প্ৰায় 200 মিটাৰ পথ খান্দি থোৱাৰ ফলত সংঘটিত হৈছে ইটোৰ পিছত সিটো দুৰ্ঘটনা। প্ৰায় 30 আৰু অধিক দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত প্ৰশাসনে গুৰুত্ব নিদিয়াৰো অভিযোগ। হাজোদণ্ডমাত সংঘটিত দুখনকৈ বাছৰ সংঘৰ্ষত কেইবাজনো যাত্ৰী আহত হৈছে। গুৱাহাটী অভিমুখী পৰিবহণ নিগমৰ যাত্ৰীবাহী বাছক পাছফালৰ পৰা খুন্দিয়াইছিল আন এখন যাত্ৰীবাহী বাছে। নুমলীগড়ত হাতী মানুহৰ জীৱন মৰণৰ ভয়াৱহ যুঁজ। চাহ বাগিচাত আশ্ৰয় লৈ থকা বন্যহস্তীৰ একাংশ লোকৰ মাজত ভয়াৱহ গৃহণকাৰী খেদাখেদি দৃশ্য বন্দী হৈছে কেমেৰাত। 70-80টা বৃহৎ বন্যহস্তীৰ জাক এটাই মৰঙীৰ বিভিন্ন অঞ্চলত দিনে নিশাই চলাই গৈছে উপদ্ৰৱ। জামগুৰিহাটৰ উত্তৰাঞ্চলত বন্যহস্তীয়ে চলাই গৈছে উপদ্ৰৱ। খেতিপথাৰত শস্য খাই গছকি অনিষ্ট কৰিছে হাতীৰ জাকে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীৰ জাকটো খেদি পঠিওৱাৰ ক্ষেত্ৰত বন বিভাগে গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ। গোৱালপাৰাৰ লক্ষীপুৰৰ পুখুৰীপাৰা গাঁওখনৰ পথাৰত গজৰাজৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। কৰুণ মৃত্যু সাৱটি ল'লে এটি গজৰাজে পুৱাৰ ভাগত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছিল মৃতদেহ। খাদ্যত বিষক্ৰিয়া হোৱাৰ সম্ভেদ। লংকাত অব্যাহত আছে বনৰীয়া হাতীৰ তাণ্ডৱ। খাদ্যৰ সন্ধানত 1 নম্বৰ মচকা গাঁৱত প্ৰৱেশ কৰা হাতীৰ জাকে চলাইছে সন্দ্ৰা। হাতীৰ জাকটোৱে ভাঙি লণ্ডভণ্ড কৰিছে কেইবাটিও পৰিয়ালৰ বাসগৃহ। ৰঙিয়া জিলা কৰ্মচাৰী পৰিষদৰ 35 সংখ্যক বাৰ্ষিক অধিৱেশন হল সম্পন্ন। ৰঙিয়া বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰত অনুষ্ঠিত হোৱা পৰিষদৰ সভাত সভাপতিত্ব কৰি বিপুল চক্ৰৱৰ্তীয়ে এই সভাত বিশেষকৈ এন পি এছ কৰ্মচাৰীসকলে অব্যাহত ৰখা আন্দোলনক লৈ সহযোগ কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে। কোচ ৰাজবংশী জাতীয় সংগঠনৰ মাজত ফাট কমতা কোচ ৰাজবংশী মহাসংঘক নিষিদ্ধ ঘোষণা। গোৱালপাৰা জিলা আকাৰাচুৰ আকাৰাচুৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত সভাপতি কমল ৰায়ৰ নেতৃত্বত গোৱালপাৰাত নতুন 3টা সংগঠনৰ হৈছে জন্ম। গোৱালপাৰা জিলাৰ কমতা কোচ ৰাজবংশী মহাসংঘ নামৰ নতুন সংগঠনৰ জন্ম দিয়াৰ লগতে আকাৰাচু কোচ ৰাজবংশী সন্মিলনী আৰু মহিলা সমিতি ঐক্যবদ্ধভাৱে কাম কৰি যোৱাৰ সংকল্প গ্ৰহণ কৰে। ঢেকিয়াজুলিৰ আপাৰ পানবাৰী ঢেকিয়াজুলি বিদ্যুৎ সংমণ্ডলৰ কৰ্মচাৰীক নিৰ্মমভাৱে প্ৰহাৰ। তাৰ মেৰামতি কৰিবলৈ যাওঁতে বিদ্যুৎ কৰ্মী নামৰ কৰ্মচাৰীজনক নিৰ্মমভাৱে প্ৰহাৰ কৰিলে। জুৱেল বৰুৱা নামৰ লোকজনে আঘাতপ্ৰাপ্ত কৰ্মচাৰীজনক চিকিৎসালয়ত ভৰ্তি। লামডিঙত ব্ৰাউন চুগাৰ সহ 4টা সৰবৰাহকাৰী গ্ৰেপ্তাৰ হৈছে। লামডিঙত আৰক্ষীয়ে গংগা পথৰ এটা বাসগৃহত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে জয়দীপ, সঞ্জয় ভট্টাচাৰ্য, পীযুষ মজুমদাৰ আৰু সন্তোষ পালক। কলাখৰী আৰক্ষীয়ে এখন মহিন্দ্ৰা দিয়া বাহনত কঢ়িয়াই নিয়া 8টাকৈ চোৰাং গৰু জব্দ কৰিছে। গৰুকেইটা মেঘালয় হৈ বাংলাদেশলৈ সৰবৰাহ কৰা সন্দেহ কৰিছে আৰক্ষীয়ে। অসম মেঘালয় সীমান্তৰ গাড়ীলিখৰ পৰা গাড়ীসহ গৰু জব্দ কৰিছে যদিও পলা হাৰিছে সৰবৰাহকাৰী। ডিগবৈত পূজাৰীৰ বেশত আহি লুটি নিলে নগদ 50,000 টকা। দুষ্কৃতিকাৰীয়ে এডাল সোণৰ চেইন লুটি নিলে, লগতে লুটি নিলে আঙুঠি। ডিগবৈ সাহিত্য সেৱা সমিতিৰ প্ৰিয়দাস তালুকদাৰ স্মৃতি ভৱন ৰখীয়া হিচাপে নিয়োজিত ডেকা উপাধিৰ পৰিয়ালটো অকলশৰে থকা মহিলাগৰাকীক অচেতন কৰি লৈ এই ধন লুটপাত। শ্বিলঙৰ নিউ লাইটুমখৰাত অগ্নিকাণ্ড। শুকুৰবাৰে পুৱা শাক পাচলিৰ বজাৰ এখনত লাগি ভয়ংকৰ জুই, বিস্তৰ ক্ষয় ক্ষতি হৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সূত্ৰপাত।
শিবসাগৰ অধিবক্তা প্ৰসিদ্ধ বৰাৰ ঘৰৰ পৰা 40 লাখ টকা চুৰি হোৱাৰ এটা অভিযোগ কাৰ্বি আংলং ন্যায়াধীশ হিচাপে কৰ্মৰত পত্নীৰ ওচৰলৈ যোৱাৰ সময়তে লকাৰৰ পৰা অন্তৰ্ধান হৈছে বৃহৎ পৰিমাণৰ ধনৰাশি জিএমচিএইচৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালত মুকলি হৈছে নতুন এটা লেবৰেটৰী বায়কেমিষ্ট্ৰি আৰু পেথলজি বিভাগত সংযোজিত হৈছে আধুনিক অটো এনালাইজাৰ যন্ত্ৰ এতিয়াৰ পৰা যিকোনো তেজৰ পৰীক্ষা ইউৰিন পৰীক্ষাৰ ফলাফল লাভ কৰিব পাৰিব 10 মিনিটৰ ভিতৰতে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ উদ্যোগত আৰু অসম চৰকাৰৰ সহযোগিতাত কাজিৰঙাত এনভাইৰনমেণ্ট এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট ৰোল অফ জুডিচিয়াৰী শীৰ্ষক ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰ শনিবাৰে অনুষ্ঠিত অনুষ্ঠানত উপস্থিত থাকিব দেশৰ মুখ্য ন্যায়াধীশ কোকৰাঝাৰ চহৰৰ পাৰ্শ্বৱৰ্তী চন্দ্ৰপাৰা খেলপথাৰত অহা 11 নৱেম্বৰৰ পৰা 13 নৱেম্বৰলৈকে অনুষ্ঠিত হ'ব UPPLৰ তৃতীয় ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনখন শুকুৰবাৰে চন্দ্ৰপাৰা খেলপথাৰত লাইকুটা স্থাপন বিধায়ক লৰেঞ্চ ইছলাৰী বিশিষ্ট অভিনেতা নিপন গোস্বামীৰ স্মৃতি জালুকবাৰী উৰণীয়া সেতুৰ দেৱালত অংকন কৰা হৈছে বিশেষ এখন ছবি নিপন গোস্বামী অভিনীত শংকৰ যোচেফ আলীৰ চিনেমাখনৰ ছবি অংকন কৰিছে চিত্ৰশিল্পী জিন্তুমণিয়ে সোণাপুৰ চামতা পবিতৰা সংযোগী পথত অঘটন ৰেল বিভাগৰ দ্বাৰা নিৰ্মাণ কৰি থকা দলঙৰ গাৰ্ডৱাল খহি পৰিছে গাৰ্ডৱাল খহাৰ পাছতে বন্ধ হৈ পৰিল যাতায়াত ব্যৱস্থা নিৰ্মাণ কাৰ্যত গাফিলতিৰ গুৰুতৰ অভিযোগ NHPCৰ বৃহৎ নদীবান প্ৰকল্পত অব্যাহত আছে খহনীয়া চপৰা চপৰে খহিছে 2 নম্বৰ টানেলৰ অংশ পাহাৰৰ অংশ বিগত সময়ছোৱাত চপৰা চপৰে খহিছিল নামনি অংশ বান্ধৰ লগতে টানেলৰ অংশও শিৱসাগৰত সুলভ মূল্যৰ চাউলৰ চোৰাং বেহা চলিছে শিৱসাগৰস্থিত ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰাই ট্ৰাকে ট্ৰাকে কোলা বজাৰলৈ সৰবৰাহ হৈছে চাউল গুদামত নিয়োজিত ট্ৰাকৰ স্বত্বাধিকাৰী তথা ঠিকাদাৰে উত্থাপন কৰিছে বিস্ফোৰক কিছু অভিযোগ গোসাইগাঁৱত মূল্য বৃদ্ধিৰ বিৰুদ্ধে তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী গোসাইগাঁও মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট তৃণমূল কংগ্ৰেছৰ অচিৰেই মূল্য বৃদ্ধি ৰোধৰ দাবী প্ৰতিবাদী নেতাকৰ্মীয়ে হোজাৰ তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী শংকৰদেৱ নগৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী অত্যাধিক পৌৰ কৰ প্ৰত্যাহাৰ আৰু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ডিব্ৰুগড়ত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে সাব্যস্ত হ'ল প্ৰতিবাদ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ তৃণমূল কংগ্ৰেছৰ শীঘ্ৰে মূল্যবৃদ্ধি ৰোধৰ দাবী প্ৰতিবাদকাৰী খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে কামৰূপ জিলা তৃণমূল কংগ্ৰেছেও সাব্যস্ত কৰিলে প্ৰতিবাদ আমিনগাঁওস্থিত উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে ধেমাজিতো তৃণমূলৰ প্ৰতিবাদী কাৰ্যসূচী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত তিনিখন্তীয়া ধৰ্ণা বিক্ষোভ কাৰ্যসূচী অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে বিজনীটো তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদ বিজনী মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত চিৰাং জিলা কমিটিৰ উদ্যোগত তিনিখন্তীয়া ধৰ্মঘট বৰপেটাতো তৃণমূল কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ মূল্য বৃদ্ধি ৰোধ আৰু পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী উপযুক্ত চিকিৎসা সেৱা লাভ নকৰাৰ বাবে শ্ৰমিকৰ অকাল মৃত্যুৰ অভিযোগত চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী ডিব্ৰুগড় মাইজানত চিকিৎসাৰ অভাৱত সন্তোষ বেদিয়া নামৰ শ্ৰমিকজনৰ মৃত্যু হোৱাৰ অভিযোগ NHPC বন্ধ কৰাৰ দাবী ধেমাজিৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ শেহতীয়াকৈ বৃহৎ নদীবান প্ৰকল্পত সংঘটিত ইটোৰ পিছত সিটো অঘটনাৰ পিছতে কাম বন্ধ কৰাৰ দাবী তুলিছে HYCPA জিয়ক চুঙিবাৰী চাহ ফেক্টৰীৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ ৰুদ্ৰমূৰ্তি ৰাইজৰ ফেক্টৰীয়ে এৰি দিয়া প্ৰদূষিত পানীৰ ফলত সমস্যাৰ সৃষ্টি কৰিছে অঞ্চলটোত নিৰ্গন্ধৰ বাবে বিদ্যালয়ৰ পাঠদানৰ ক্ষেত্ৰতো সমস্যা হৈছে শিৱসাগৰ ঢুলীয়াপাৰাৰ মেধাৱী ছাত্ৰ অনন্যা দত্তই দিল্লীৰ সংসদ ভৱনত বক্তৃতা প্ৰদানৰ বাবে নিৰ্বাচিত হোৱা খবৰে গৌৰৱ কঢ়িয়াই আনিছে শিৱসাগৰৰ লগতে সমগ্ৰ ৰাজ্যবাসীলৈ অহা 31 অক্টোবৰত ৰাষ্ট্ৰীয় একতা দিৱসত সংসদৰ মজিয়াত বক্তৃতা প্ৰদান কৰি অনন্যা দত্তই তেওঁ চৰ্চিত হৈছে দিল্লীৰ চৰ্দাৰ বল্লভভাই পেটেল লাইফ ফিলছফি টিচিং এণ্ড কণ্ট্ৰিবিউচন শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰিব অনন্যা দত্তই এই বক্তৃতা অনুষ্ঠানত উপস্থিত থাকিব দেশৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ লগতে আৰু বহু কেন্দ্ৰীয় মন্ত্ৰী আৰু সাংসদসকল দীপাৱলী আৰু শ্যামা পূজা উপলক্ষে হাজোৰ অভয়পুৰত নাট প্ৰদৰ্শন কৰা হ'ল অভয় চন্দিকা যুৱ সংঘৰ সৌজন্য কালি মন্দিৰ প্ৰাংগণত মঞ্চস্থ কৰা হয় সামাজিক নাট দেৱতা হাজো একাডীৰ মালিবাৰীত ডকাইতে লুটি নিলে সোণৰ আ অলংকাৰৰ লগতে বেংকৰ পাছবুক ATM কাৰ্ড পৰ্যন্ত মোবাইল ফোনো মাস্ক পৰিধান কৰি অহা ছজনীয়া ডকাইতৰ দলে শিক্ষক সোণেশ্বৰ ডেকা ঘৰত প্ৰৱেশ কৰি চলালে লুটপাট পশ্চিম গোৱালপাৰা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ শিক্ষাবিদ ডঃ দেৱেন্দ্ৰ নাথ শৰ্মাৰ মৃত্যু মধুমেহ ৰোগত আক্ৰান্ত হৈ থকা শিক্ষাবিদগৰাকীৰ মৃত্যুত বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ লগতে বিভিন্নজনে শোক প্ৰকাশ কৰিছে বন্যহস্তী খাদ্য যোগান ধৰিবৰ বাবে এখন বিশাল পথাৰৰ খেতি কৰে হাতীখুলি ৰংহাং গাঁৱৰ কৃষকে নগাঁও কাৰ্বি আংলং জিলাৰ সীমান্তৰ গাঁওখনত বন্যহস্তীয়ে চলাই যোৱা উপদ্ৰৱৰ পৰা পৰিত্ৰাণ পাবলৈ স্বেচ্ছাসেৱী সংগঠন হাতীবন্ধুৰ সহযোগত স্থানীয় কৃষকে কৰিছে ধান খেতি
গোয়ালপাড়া দাড়িদুড়ি টিলাপাড়াত অনুষ্ঠিত হয় বরশী বোয়া প্রতিযোগিতায় প্রতিযোগিতা সকলকে ডর মাছ ধরাজনক প্রথম পুরস্কার 3 লাখ টাকা দিয়া হব দ্বিতীয় পুরস্কার 1,50,000 টাকা তৃতীয় পুরস্কার 1 লাখ টাকা প্রদান গহপুর দীপরা হাতিজানত অনুষ্ঠিত হয়েছে ফুটবল ম্যাচ চূড়ান্ত খেলত দীপরা রাইনো ক্লাবে নির্মলা দলক টাইব্রেকারের জড়িয়ে 3-2 গোলের ব্যবধানত পরাজিত করে বাক্সার বরবরী উচ্চতর মাধ্যমিক বিদ্যালয়ের সোণালী জয়ন্তী উৎসবের শুভারম্ভণি 3-দিনিয়া বর্ণাঢ্য কার্যসূচীরে আরম্ভ হয়েছে সোণালী জয়ন্তী উৎসব উদুলি মুদুলি গোলাঘাটের ঐতিহ্যমণ্ডিত হেমপ্রভা বরবরা ছোৱালী মহাবিদ্যালয়ের বাকৰি গোলাঘাটের একমাত্র ছোৱালী উচ্চ শিক্ষার প্রতিষ্ঠানখনের সোণালী জয়ন্তী বর্ষর সংগতি রাখি বিভিন্ন কার্যসূচীর রূপায়ণ দেবেজিয়া ভোগেশ্বর হাজরিকা উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ের বাৰীৰহণীয়া সাংস্কৃতিক শোভাযাত্রা নবাগত আদরণী সভা উপলক্ষে উলিবা শোভাযাত্রা বিভিন্ন জাতি জনগোষ্ঠীর কৃষ্টি সংস্কৃতি প্রদর্শন পশ্চিম কার্বি আংলং জেলা সমূহীয়াভাবে অনুষ্ঠিত নেপালী সম্প্রদায়ের ভাইদুজ অনুষ্ঠান জেলাখনের পূব কুথেপি প্রাথমিক বিদ্যালয়ের প্রাঙ্গণত অনুষ্ঠিত হল এই উৎসব গুৱাহাটীৰ গ্ৰীণউড ৰিজৰ্টত 29 অক্টোবৰত অনুষ্ঠিত হব ইণ্ডিয়ান ডাট ফেষ্টৰ পূব পাণ্ডলিকৰ সংস্কৰণ এমেচিয়র রাইডত এখন বৈধ মটর সাইকেল অনুজ্ঞাপত্র থাকা যিকোন লোকে ডার্ট রেসিংয়ের অভিজ্ঞতা লাভ করবো নগাঁর বেবেজিয়ার অবসরপ্রাপ্ত আরক্ষী বিষয়া গাঁঠির ধনেরে নির্মাণ করেছে শিব মন্দির বন্ধুর সহায় আর নিজের গাঁঠির ধনেরে সাজি উলিয়ায় আটঘনিয়া শিব মন্দির ভাগক আরম্ভ হয়েছে সকলতে চর্চা বিধায়ক রূপ শর্মায় মুক্তি করেছে বিশ্বনাথত পাভৈত সুরে লুটি নিছে গহনা সহ নগদ ধন পাভৈ পঞ্চায়েত কার্যালয়ের সমীপর কাজী ময়নুল ইসলামের ঘরের দরজা ভাঙি সুরে চলালে সাফাই অভিযান 2 লক্ষাধিক টকার অলঙ্কার সহ নগদ 9,000 টাকা আনিছে লুটি নাহরকটিয়া নাহর ফটকি পিঞ্জর বন্ধ হয়েছে লেঙেরিজান চাহ বাগিচাত কিছুদিন ধরে নাহর ফটকি বাঘটুয়ে সৃষ্টি করে গেছিল ট্রাকর অবশেষত বাগিচাখনত স্থাপন করা পিঞ্জরা বন্ধ হয়েছে নাহর ফটকিটো এক দেশ আরক্ষীর এক ইউনিফর্ম রাজ্যসমূহক এই বিষয়ে চিন্তার আহ্বান করলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সমগ্র দেশত আরক্ষীর এটা ইউনিফর্মের পোষকতা করেছে মোদীয়ে অবশ্যই রাজ্যসমূহের স্বকীয় নম্বর বা ট্যাগ থাকবে করলে উল্লেখ কর্ণাটকত আরবি বিদ্যালয়ের জরিপ কর্ণাটকত আছে প্রায় 200 পঞ্জনভুক্ত আরবি বিদ্যালয় বিদ্যালয়সমূহের শিক্ষার্থীর জ্ঞানের স্তর অতি নিম্ন শিক্ষার্থী বি সি নাগেশ্বর এই মন্তব্য আরবি বিদ্যালয়ের শিক্ষার্থীয়ে অন্য বিদ্যালয়ের সঙ্গে ফেয়ার মারিব নার অভিযোগ আরবি বিদ্যালয়ে সরকারি নীতি নিয়ম মানি নচল আর একটা অভিযোগ বিদ্যালয়সমূহক প্রতিবেদন দাখিলের নির্দেশ শিক্ষা আয়ুক্তর ফিরোজপুর সেক্টরের ভারত পাকিস্তান সীমান্তর বৃহৎ পরিমাণের মানস উদ্ধার করা হয়েছে সীমান্ত সুরক্ষা বাহিনীয়ে 3টা AK-47 3টা মিনি AK-47 আর 3টা পিস্তল উদ্ধার করেছে সীমান্তর কিপারের ISR এজেন্টে এই সমূহ মানস প্রেরণ করা সন্দেহ করা হয়েছে ফরিদাবাদের সুরজকুণ্ডত অব্যাহত আছে রাজ্যসমূহের গৃহমন্ত্রীসকলের চিন্তন শিবিরত কার্যসূচী প্রধানমন্ত্রী নরেন্দ্র মোদী ভার্চুয়ালি বৈঠকত অংশগ্রহণ করে প্রতিখন রাজ্য ইখনে আনখনেরপরা শিকিব লাগে বলে উল্লেখ করলে প্রধানমন্ত্রীগী কংগ্রেসের ভারত জোড়ো যাত্রার 51 সংখ্যক দিন তেলেঙ্গানার নারায়ণপেট জেলার পুনৰ আরম্ভ হল যাত্রা কংগ্রেসের যুবরাজ রাহুল গান্ধীর নেতৃত্বত সহস্রাধিক কর্মী সমর্থকে অংশগ্রহণ করা দেখা গেল এই যাত্রা মুম্বাইত কুরলাত ভয়ঙ্কর অগ্নিকাণ্ড এটা গুদামত সংঘটিত হল জুই লক্ষাধিক টাকার সা সম্পত্তি ক্ষয়ক্ষতি আক্রমণকারী অগ্নি নির্বাপক বাহিনীর বাহনে নিয়ন্ত্রণলৈ আনি জুই কেরালা পিএফআর বিরুদ্ধে এনআইএর অভিযান কেরালার প্রাক্তন রাজ্যিক সম্পাদক রাউফক গ্রেপ্তার করেছে এনআইএ নিশা পালাক্কাড় জেলার নিজ বাসগৃহেরপরা গ্রেপ্তার করেছে নেতাগৰাকী জম্মু রেলওয়ে স্টেশনের ট্যাক্সি স্ট্যান্ডত 2 বাকচ বিস্ফোরক 18টা ডিটনেটর উদ্ধারের পাছতেই তৎপর হয়ে পড়েছে আরক্ষী প্রশাসন শুক্রবারে পুয়ারেপরা রেল স্টেশনত রেলওয়ে আরক্ষী আর রেলওয়ে সুরক্ষা বাহিনীয়ে চলালে অভিযান জম্মু কাশ্মীরের কিস্তারওয়ারর গান্ধারী অঞ্চলত ছাগ গাঁত ভয়ঙ্কর এক অগ্নিকাণ্ড অগ্নিকাণ্ডের ফলত 55টা 10 আর অধিক বাসগৃহ অবশেষত এই অগ্নিকাণ্ড কোনো লোক হতাহত হওয়া নাই সৌভাগ্যক্রমে অবশেষত নির্বাপন করা হয়েছে কর্ণাটক আর তামিলনাড়ু সীমান্তর গুমাতাপুরা শহরত গোড়হাব্বা উৎসব পালন করা হয়েছে হিন্দু দেবতাক উপাসনা করার উদ্দেশ্যে শহরের মাছমজিয়াত এজনে আনজনের গালে গরুর গোবর নিক্ষেপ করে পালন করে আহিছে বিশেষ পরম্পরা টুইটারের মুখ্য কার্যবাহী বিষয়া পরাগ আগরওয়ালক অব্যাহতি টুইটারের বৃহস্পতিবারে হেডকোয়ার্টার এরিলে মুখ্য কার্যবাহী বিষয়া পরাগ আগরওয়ালে আর বৃহস্পতিবারে টুইটার ক্রয় করলে বিশ্বের অন্যতম ধনাঢ্য ব্যক্তি ইলন মাস্কে টুইটার ক্রয় করার পিছতে পূর্বর মুখ্য কার্যবাহী বিষয়া পরাগ আগরওয়ালক চাকরিরপরা বিদায় দিলে ইলন মাস্কে পরাগ আগরওয়ালে লগতে মুখ্য বিত্ত বিষয়াকো চাকরিরপরা দিলে অব্যাহতি
বৃহস্পতিবাৰে সন্ধিয়া টুইটাৰ কৰ্তৃপক্ষৰ সৈতে চুক্তি চূড়ান্ত কৰে এলন মাস্কে $44 মিলিয়ন টুইটাৰ ক্ৰয় কৰিছে এলন মাস্কে নিজৰ বায়োপিকিলে চিফ টুইট বুলি আজিৰ পৰা ভাৰতত ৰাষ্ট্ৰসংঘৰ দুদিনীয়া বৈঠক নিৰাপত্তা পৰিষদৰ সন্ত্ৰাসবাদ প্ৰতিৰোধী বৈঠক অনুষ্ঠিত হৈছে ভাৰতৰ দুটাকৈ স্থানত দিল্লী আৰু মুম্বাইত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে বৈঠক প্ৰথম দিনা মুম্বাইত আৰু শনিবাৰে দিল্লীত অনুষ্ঠিত হ'ব বৈঠক প্ৰধানমন্ত্ৰী মোদীৰ সৈতে ঋষি সুনাকে কৰিলে বাৰ্তালাপ ইংলেণ্ডৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰাৰ পিছতে মোদীৰে হ'ল বাৰ্তালাপ ঋষি সুনাকক প্ৰধানমন্ত্ৰী মোদীয়ে জনালে অভিনন্দন ভাৰত ব্ৰিটেইনৰ কেইবাটাও বাণিজ্যিক চুক্তিৰ বিষয়ে আলোচনা ইটালীৰ তাৰকা ফুটবলাৰক চুৰিকাঘাত আৰ্চেনেলৰ খেলুৱৈ পাবলো মাৰিকক চুৰিকাঘাত মুঠ পাঁচজন লোকক চুৰিৰে আক্ৰমণ কৰিলে মানসিকভাৱে ভাৰসাম্য হেৰুওৱা এগৰাকী লোকে চুৰিকাঘাতত নিহত হৈছে এগৰাকী পাবলো মাৰিকসহ আহত হৈছে আন চাৰিজন 46 বছৰীয়া আক্ৰমণকাৰীজনক গ্ৰেপ্তাৰ কৰা হয় ততাতৈয়াকৈ চীনৰ ইউহান চহৰত পুনৰ হৈছে লকডাউন তিনি বছৰৰ পিছত পুনৰ লকডাউন ইউহানত চহৰখনত নতুন কৰোণাত আক্ৰান্ত হৈছে লোকৰ সংখ্যা বাঢ়িছে আৰু তাৰ পিছতে জাৰি হ'ল লকডাউন 2019 চনতো প্ৰথমজন আক্ৰান্ত হোৱাৰ পিছতে জাৰি কৰা হৈছিল ভয়ংকৰ লকডাউন প্ৰাপ্তবয়স্ক লোকৰ বাবে গাঞ্জা বৈধ কৰা পৰিকল্পনা জাৰ্মান চৰকাৰৰ যদি সকলো ঠিকে থাকে তেন্তে নিৰ্দিষ্ট পৰিমাণৰ গাঞ্জা মজুত ৰখাটো বৈধ কৰিব চৰকাৰে ইয়াৰ ফলত ইউৰোপৰ দেশসমূহত জাৰ্মানীয়ে হ'ব প্ৰথমখন দেশ ভেনেজুৱেলাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ আহ্বান বিৰোধী নেতা গুৱেডোৱেৰ ভেনেজুৱেলাৰ বিৰোধী নেতা জুৱান গুৱেডোৱে 2024 চনত অনুষ্ঠিত হ'বলগীয়া পৰৱৰ্তী ৰাষ্ট্ৰপতি নিৰ্বাচনৰ তাৰিখ নিৰ্ধাৰণ কৰিবলৈ আহ্বান জনাইছে লকডাউন কৰা মুবেণ্ডেৰ নতুন ইবোলা চিকিৎসা কেন্দ্ৰ পৰিদৰ্শন কৰিছে ইউগাণ্ডাৰ স্বাস্থ্যমন্ত্ৰীয়ে দেশখনত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সময়তে ইউগাণ্ডাৰ স্বাস্থ্যমন্ত্ৰীয়ে লকডাউন কৰা মুবেণ্ডেত নতুন ইবোলা চিকিৎসা কেন্দ্ৰ পৰিদৰ্শন কৰিছে আইচলেণ্ডৰ প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিলে তেওঁ প্ৰথমখন থ্ৰিলাৰ উপন্যাস ক্ৰাইম ফিকশ্যনৰ অনুৰাগী তথা প্ৰধানমন্ত্ৰী কেট্ৰিন জেক বষ্টনিটিয়ে আইচলেণ্ডৰ লেখিকা ৰাগনাৰ সৈতে তেওঁ প্ৰথমখন থ্ৰিলাৰ উপন্যাস প্ৰকাশ কৰিছে ৰিঅ ডি জেনেৰিঅ'ত শিখৰখন ৰেলী জেইছ বলছনাৰৰ জেৰ' বলছনাৰৰ ব্ৰাজিলৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি জেৰ' বলছনাৰোৱে ৰিঅ ডি জেনেৰিঅ'ত চূড়ান্ত পুনৰ নিৰ্বাচনী প্ৰচাৰ ৰেলীত অংশ লৈ সমালোচনা কৰিলে লুলা ডি ছিলভা ব্ৰাজিলৰ আমাজনত পৰিৱেশৰ ক্ষতিৰ অধ্যয়নত বিজ্ঞানীসকলে খিলঞ্জীয়া লোকসকলৰ সহযোগিতা কৰিছে বৈজ্ঞানিক তথা তথ্য সংগ্ৰহ কৰি ব্ৰাজিলৰ পেৰা ৰাজ্যৰ ভল্টা গ্ৰেণ্ডত জলবিদ্যুৎ উদ্যোগে সৃষ্টি কৰা প্ৰভাৱৰ বিষয়ে অধ্যয়ন কৰিছে বিজ্ঞানীয়ে ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ।